অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা সফল অ্যাক্টিভ এক ছোটা কদম ফিট রহনে কে লিয়ে। ভন্টি তয় কি হল তোর? সরুদা তুই মোক কথা এটা কচুন, মোর ছোৱালীজনী কত? কি হয়েছে দেউতা? একো হোৱা নাই, তুমি ভিতৰলৈ যোৱা। পেহী, তুমি আকৌ কি কাৰণে আহিছা ইয়ালৈ? আকৌ কিবা কৰিবৰ হল হবলা? মই একো অপকাৰ কৰিবলৈ অহা নাই ও কাৰ্গী। দেউতাক কোৱা মোক মোৰ ছোৱালীজনী কত আছে, দেউতাৰ কবলৈ কোৱা। দেউতা, পেহীৰ ছোৱালী এজনীও আছিলে? আছিলে, তাই আৰু নাই। সৰুদা, তই মিছা কথা নকবি, মায়ে কৈছে তাই এতিয়াও জীয়াই আছে। তহঁতে এনেও মোৰ ছোৱালীজনীক শ্বিলঙৰ অনাথ আশ্ৰম এখনত থৈছিলি, হয়নে নহয় ক? থৈছিলোঁ, কিন্তু সেয়া আছিল 21-22 বছৰ আগৰ কথা। তেতিয়াই চাগে তাইক কোনোবাই তুলি লৈ গ'ল। তাই য'তেই আছে সুখত আছে। এতিয়া 21 বছৰ মূৰত পুৰণি ঘান খুচৰিবি। সৰুদা, তই মিছা কথা নকবি, মোক মোৰ ছোৱালীজনী লাগিবই। তাই য'তেই আছে যেনেকৈ আছে তাইক মই বিচাৰি উলিয়াই হেৰিম। দেউতা, কি হল মা, এনেকে বাহিৰলৈ চাই ৰৈ আছে যে? আৰোহী হঠাৎ ঘৰৰ পৰা ওলাই গ'ল। কি মানে, কলৈ গ'ল, কিয় গ'ল? নাজানো। ৰাজ, তুমি তাইক খং নকৰিবা, তাই মেণ্টেলি ডিষ্টাৰ্ব হৈ আছেতো। ভাল ডাক্তৰক দেখুৱালে ভাল হৈ যাব তাই। ডাক্তৰক দেখুৱাব নালাগে মা, ছোৱালীজনী পাই গ'লে আৰোহী নৰ্মেল হৈ যাব। তাৰমানে ছোৱালীজনী পালে তুমি গ্ৰহণ কৰিবা? কিয় নকৰিম মা, আৰোহী সন্তান মোৰ সন্তান নহয় জানো? মইতো তেতিয়াও ছোৱালীজনীক গ্ৰহণ কৰিবলৈ ৰেডি আছিলোঁ, কিন্তু দেউতাৰ সন্মানৰ ওপৰত খায়াল ৰাখিহে সেইটো নকৰিলোঁ। ৰাজ, সঁচাকে তুমি বৰ ভাল ল'ৰা, আমাৰ এই ভাগ্য। তোমাৰ নিচিনা জীয়াই এজন আমি পাইছোঁ। ভাল হৈ থাকিবলৈ আশীৰ্বাদ কৰক মা। মোৰ আশীৰ্বাদটো সদায় তোমাৰ লগত আছেই মা। আৰোহী মা, সৰুদাই ফাঁকি দিছে, মই জানো সৰুদাই ফাঁকি দিছে। তুমি চিন্তা নকৰিবা, সব ছল্ভ হৈ যাব। প্লিজ, তুমি মোক কোনো কথাই নক'বা। আৰোহী, তই ৰাজাক কেনেকৈ কিয় কৈছ? একো নাই দিয়ক মা, আৰোহী টেনচনত আছে নহয়, সেইকাৰণে কৈছে, মই বজাৰৰ পৰা আহোঁ। মা, তই এটা আকাশী নবক ফোন কৰচোন, নহ'লে মোবাইলটো মোক দে, মই আকাশী নবলৈ ফোন এটা কৰোঁ। আছোঁ, আহ বল ভিতৰলৈ বল বল। দহটোমান গাভৰু হৈছোঁ, কি হ'ল? এনেকৈ হাঁহিব নালাগে, মোক হঁহাৰ আগতে তাক বুজাওকগৈ মানুহৰ লগত কেনেকৈ কথা পাতিব লাগে। নহ'লে মোৰ নিচিনা স্মাৰ্ট ছোৱালী এজনী বিয়া কৰা এনেক, সকলো প্ৰব্লেম ছল্ভ হৈ যাব। সপ্তাহৰ ভিতৰত যদি তোমাৰ আৰু সোণৰ বিয়া পাতোঁ, তোমাৰ কিবা আপত্তি আছে নেকি? নহ'লে মোৰ নিচিনা স্মাৰ্ট ছোৱালী এজনী বিয়া কৰা এনেক, ৰীতা।
ৰিতা কি সিদ্ধান্ত ল'লা তুমি? বৰ্মা, মই সিদ্ধান্ত দিব পৰা ছোৱালী হয়নে নহয় সেইটো আপুনিও জানে। আপুনি যিটো কথা কৈছে সেইটো মোৰ সপোন হ'ব পাৰে, কিন্তু সুন্দৰ সপোনটো মই নহ'ব পাৰোঁ। মই মোৰ ল'ৰাক ভালদৰে জানো, সি কেতিয়াও মোৰ কথা নেপেলায়। বৰ্মা, মই নাজানো আপুনি কি কাৰণে ইমান খৰধৰকৈ এই সিদ্ধান্তটো লৈছে, কিন্তু যি কাৰণেই নহওক সুন্দাক এবাৰ সুধি লোৱাটো ভাল আছিল। মোৰ মতে সুন্দাৰ গাৰ্গ ভাল পায়। মই তোমাক আগতেও কৈছোঁ, সিহঁতৰ মাজত তেনেকুৱা একো সম্পৰ্ক নাই, হ'ব নোৱাৰে। সিহঁত মাত্ৰ সৰুকালৰ ভাল বন্ধু। যদি আপুনি ভবাটো ভুল হয়, কাকো কষ্ট নিদিবা প্ৰভু। হেল্ল' হেল্ল' মা, কওকচোন। নবৌ, আৰোহী, তোমাক যি লাগে মোৰ সকলো দিম, তুমি মাত্ৰ মোৰ ছোৱালীজনীক বিচাৰি উলিয়াই দিয়া প্লিজ নবৌ। আৰোহী, তুমি এইবোৰ কি কৈ আছা? মোক ফাঁকি নিদিবা, মই সকলো জানো। মোৰ ছোৱালীজনী ক'ত আছে তোমালোকে জানা কোৱা। মই কেনেকৈ জানিম? মা, আকাশী, মই তোমাক সাহায্য কৰিছো, কাবৈকৈ কৈছো। ছোৱালীজনী ক'ত আছে তুমি কৈ দিয়া। তাই একেবাৰে ভাগি পৰিছে আকাশী, কোন আশ্ৰমত আছে বাৰু? মা, এটা কাম কৰক, আপুনি মোৰ ঘৰলৈ আহকচোন, মই আপোনাৰ নাতি ক'ত আছে কৈ আছো। মা, কাৰ নাতিৰ কথা কৈছে? মই কাৰ নাতিৰ কথা ক'লো? ভাত বাঢ়িছো, খাহি। কথা এটা সুধিলে মানে চিধাকৈ নকয়। নাখাওঁ মই ভাত, গাৰ্গীৰ লগত ৰেষ্টুৰেণ্টতে খাই আহিছোঁ। ছিনিয়ৰক ৰেছপণ্ড কৰিবলৈ পাহৰি গ'লা? ঐ চক্ৰৱৰ্তী, চকী এখন লৈ আহা। ঐ ছাৰ, মই কি কৈছো শুনিছ নাই? চকীখন লৈ আহ। এই চলিব নেকি? থানাত মদ চিকাৰেট নচলে ছাৰ। এই এইখন থানাত কি চলিব কি নচলিব সেইটো মই ডিচাইড কৰোঁ। এই তোৰ আণ্ডাৰত এখন থানা চলে আৰু মোৰ আণ্ডাৰত চাৰিখন থানা চলে। হয় ছাৰ, কিন্তু এখন থানাকে মই ডিচিপ্লিনকৈ মেইনটেইন কৰিবলৈ চেষ্টা কৰোঁ। আচ্ছা, হয় ছাৰ, এইখন অপৰাধিক শাস্তি দিয়াৰ পাঠশাল। বাহ, বহুত কথা জানা দেখোন। এৰা, তোমাৰ পৰা বহুত কথা শিকিব পাৰিমে। এৰা, জ্বলাই থোৱা চিগাৰেটটো শেষ কৰি দিওঁ দিয়া। হা, কি কৰে কৰক ছাৰ। চক্ৰৱৰ্তী, আকাশী বৰুৱা ঘৰত ৱেপন থকা বুলি জনাৰ পিছতো তেওঁ আগতীয়াকৈ জামিন কেনেকৈ পালে? বিৰাট ভাল হৈছে ন, নে আমাৰ ডিপাৰ্টমেণ্টৰ তেখেতৰ কাৰোবাৰ লগত? ছাৰ, নিচিঞৰিবা, তুমি এই ৱালত লিখি থৈছা দেখোন, কিপ চাইলেণ্ট। অস্তিত্ব মরম।
ৰঙা ৰতে ওৰা গাভৰুজনী হৈ কলৈ যোৱা? আপোনাৰ যে কথা আৰু, এই বুঢ়ীজনীকনো বাৰু আপুনি কিনো গাভৰু দেখিলে? বহুত দিনৰ মূৰত ফূৰ্তিত থকা দেখিছোঁ যে, সেইকাৰণে ক'লোঁ। কি হ'ল, কলৈ যোৱা নক'লা যে? আকাশীক লগ ধৰিবলৈ যাওঁ। আকাশীৰ ঘৰলৈ? কিয়? আমাৰ আৰোহী ছোৱালীজনী বৰ্তমান ক'ত আছে আকাশীয়ে বোলে জানে। কি? অঁ মা, অথনিৰ পৰা ভাতকেইটা চুই আছা যে, খোৱা আকৌ। মোৰ খাবলৈ মন যোৱা নাই দেখোন। তহঁতে খাচোন, মই পিছত ভোক লাগিলে খাম। তুমি ৰেগুলাৰলি টেবলেট খাই আছানে? আছোঁ। তোমালোকে খোৱা, মই চাইছোঁ। ভিতৰলৈ যাব নালাগে নেকি? সোণ আছে, বাহিৰতে পাতো। আকাশী, আৰোহী একেবাৰে পাগলীৰ দৰে হৈছে, তাইও আহিব খুজিছিলে, মইহে তাইক আহিবলৈ নিদিলো। কোৱা আকাশী, তাইৰ ছোৱালীজনী ক'ত আছে কোৱা? আচলতে মা, আৰোহীৰ ছোৱালীজনী। কোৱা আকাশী, তোমাক যদি আমাৰ সম্পত্তিৰ ভাগ লাগে তাকো দিম। ছোৱালীজনী সুখৰ কাৰণে কৈ দিয়া, তাইৰ ছোৱালীজনী ক'ত আছে? আচলতে মা, কোৱা কোৱা আকাশী, আৰোহীৰ ছোৱালীজনী। দেউতা, দেউতা, কি ভাবি আছা ইমানকৈ? মা অহাৰ আগতে তুমি ভাল পোৱা লং দিয়া গাখীৰ চাহ বনাইছো, খাই লোৱা। কি চাই আছা এনেকৈ? তোমাকে চাইছো। সৌ সিদিনা তুমি মোৰ কোচত বহি আছিলা, আৰু এতিয়া মোৰ বেটা বহুত ডাঙৰ হ'ল। এতিয়াও বহিব লাগিব নেকি? কোৱাচোন, মা আহিব এতিয়া, মা অহাৰ আগতে চাহখিনি খাই লোৱা। লং দিয়া গাখীৰ চাহ নেকি? তোমাক মানা কৰা সত্ত্বেও তুমি দেউতাক লং দিয়া গাখীৰ চাহ কিয় দিয়া গাৰ্গী? দেউতাই ভাল পাই যে। এই গাখীৰ দিয়া চাহকাপ যে তেওঁৰ স্বাস্থ্যৰ কাৰণে বেয়া সেইটো জানানে নাজানা? চৰি মা। যোৱা, গ্ৰীণ টি একাপ আনি দিয়া। বিষ ভাল পাইছানে? আজি আৰোহী আহিছে। কি সুধি আছো মই, আকাশে কি ক'লে? ঠগিলে তাই আমাক, আকৌ ঠগিলে তাই মোক, ফাঁকি দিলে। কি হৈছে বুজাই কোৱাচোন। বুজাই ক'বলৈ আৰু কিটো আছে? তাই আমাৰ মনবোৰক, আমাৰ মৰমখিনিক লৈ খেলা খেলিলে। তাই আগতেও এইখন ঘৰ আৰু ঘৰৰ মানুহখিনি আপোন বুলি ভবা নাছিল, আৰু এতিয়াও নাভাবে। মিনু, আকাশীক তুমি ভুল বুজিছা। তাই এইখন ঘৰৰ ভালৰ বাবে সকলো কৰে। তেতিয়াহ'লে আৰোহী ছোৱালীজনী কাৰ ভালৰ কাৰণে লুকুৱাই ৰাখিলে কওক? আৰোহীৰ ছোৱালীজনী লুকুৱালে মানে? অঁ, লুকুৱালে।
নহলে এঘণ্টাৰ আগত ফোন কৰি ক'ত আছে জানো বুলি কোৱা মানুহজনীয়ে হঠাৎ কৈ দিলে একো নাজানো বুলি। আকাশীয়ে ছোৱালীজনীৰ খবৰ নাজানো বুলি কৈছে। এতিয়া কওক আপুনি, আপোনাৰ বোৱাৰীৰ দৰে ভাল বোৱাৰী নাই বুলি, আপোনাৰ বোৱাৰীয়ে ঘৰৰ অহিত চিন্তা নকৰে বুলি? মই একো ভুল কৰা নাই নহয়নে? বহুত কষ্টত আছো মই, মই কি কৰোঁ কওক? আজি মাক আৰোহীৰ ছোৱালীজনী ক'ত আছে ক'ব নোৱাৰিলোঁ। কিয় ক'ব নোৱাৰিলোঁ আপুনি জানে ন? মোৰ চকুৰ সন্মুখত ধ্বংস হোৱাটো মই কেতিয়াও চাব নোৱাৰোঁ। মই এতিয়া কি কৰোঁ কওক? জীৱনত এনেকুৱা এটা ঠাইত উপনীত হৈছো য'ৰ পৰা এটা খোজ ভুলকৈ দিলেও চব উলট পালট হৈ যাব। মই কি কৈ আছো আপুনি বুজি পাইছে নহয়? কি কৰোঁ মই এতিয়া আপুনিয়ে কওক, কি কৰোঁ মই এতিয়া আপুনিয়ে কওক, কি কৰোঁ? কি হৈছে মা তোমাৰ, মোকো ক'ব নোৱাৰনে? মোৰ একো হোৱা নাই হ'ল। মোৰ চকুলৈ চাই কোৱা মা, তোমাৰ যে একো হোৱা নাই চোৱা। তোৰ যদি বিশ্বাস হোৱা নাই নালাগে বিশ্বাস কৰিব। মইতো তোমাৰেই ল'ৰা, সকলোকে ফাঁকি দিব পাৰিবা, মোক কিন্তু নোৱাৰিবা মা। কি হৈছে যিকোনো প্ৰকাৰে মই উলিয়ামেই। মই একো অপকাৰ কৰিবলৈ অহা নাই অ' গাৰ্গী। দেউতাক কোৱা, মোক মোৰ ছোৱালীজনী ক'ত আছে দেউতাৰ ক'বলৈ কোৱা। সৰুদা, তই মিছা কথা নকবি, মোক মোৰ ছোৱালীজনী লাগিবই। তাই য'তেই আছে যেনেকৈ আছে তাইক মই বিচাৰি উলিয়াইহে এৰিম। সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চুরন, পেট সাফা হর রোগ দফা। সফল একটিভ এক ছোটা কদম ফিট রহনে কে লিয়ে।